একো শেষ মুহূর্তলৈকে নাই। আমাৰ গোটেই মানুহখিনি এইকেইদিন ব্যস্ত হৈ আছিলে, মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াও দিল্লী অহা যোৱা কৰি আছিলে, আৰু আমাৰ দলৰ সভাপতি ডাঙৰীয়া, সাংগঠনিক সাধাৰণ সম্পাদক ডাঙৰীয়া, তেখেতসকল আছিলে, আমাৰ জয়পুৰত পাৰ্টিৰ মিটিং আছিলে, সেইকাৰণে দুদিন দেৰি হ'ল। তাতে কোনো ধৰণৰ কিবা গণ্ডগোলৰ কাৰণে, কিবা অসুবিধাৰ কাৰণে, পাৰ্টিৰ মাজত থকা বিবাদ বুলি তেনেকুৱা কাৰণ নাছিলে। মই আকৌ কৈছোঁ, দলৰ সভাপতি ডাঙৰীয়া, আমাৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰীয় সাধাৰণ সম্পাদক ডাঙৰীয়া, সাংগঠনিক সম্পাদক ডাঙৰীয়া, এইসকল ব্যক্তি জয়পুৰত আছিলে, আমাৰ দলৰ ৰাষ্ট্ৰীয় কাৰ্যকাৰিণীৰ সভা আছিলে। মুখ্যমন্ত্ৰী ডাঙৰীয়াও দিল্লীলৈ বিশেষ কাৰণত অহা যোৱা কৰি থাকিব লগা হৈছিলে, গতিকে দুদিন দেৰি হ'ল। তাতে কোনো ধৰণৰ বেলেগ কথা নাই। মই এটা কথা আপোনাক কওঁ, দৃঢ়তাৰে কওঁ, যে ছাব্বিছটা সমষ্টিত ইলেকশ্যন হৈছে, ছাব্বিছটা ছাব্বিছটাৰে জিকিম, এটাতো আমি নাহাৰোঁ। চাওক, আমাৰ দলত বিশেষকৈ বাপেক পুতেকৰ কোনো টিকট নাই, বাপেক জীয়েকৰ কোনো টিকট নাই, মাক জীয়েকৰ কোনো টিকট নাই, সেইটোতো একেবাৰেই নাই। কিন্তু ক'ৰবাত ভতিজা দূৰ সম্পৰ্কীয়, সেইটোতো আৰু বেলেগ কথা এটা। তেওঁ সেই ল'ৰাজনেও বিজেপি কৰে, সেই ল'ৰাজনেও বিজেপি কৰে, কিন্তু বিজেপিত এটা কোৱা হৈছে যে ল'ৰাই টিকট পাব নোৱাৰিব, ছোৱালীয়ে টিকট পাব নোৱাৰিব। সেইটোত আমি এই মুহূৰ্তলৈকে অত্যন্ত কঠোৰ আছোঁ, ভৱিষ্যতেও থাকিম। তেনেকুৱা একো নাই, তেওঁলোকে একো নাই, দলৰ সকলোৱে টিকট পাওঁ বুলি কথা নাই। আপোনালোকে দুটা তিনিটা কথা কয়, এটাতো কৈ দিয়ে যে 260 জনে টিকট বিচাৰিছিল, 26 জনে টিকট পালে, বাকীবিলাকে কি কৰিব। আকৌ কয় আপোনালোকে টিকট কাটি দিলে, টিকট কাটিলেহেতো কোনোবাই নতুনকৈ পাব। কিন্তু কথাটো কৈ যিসকলেও টিকট কটা গৈছে, তেখেতলোকেও দলৰ নিশ্চয়কৈ গুৰুত্বপূৰ্ণ পদবীত আছে বা থাকিব। বিজেপি দলটোত সকলোৰে গুৰুত্ব সমানে, এতিয়া জিকিলেই গুৰুত্ব বাঢ়ি যায়, নিজিকিলে গুৰুত্ব কমি যায় তেনেকুৱা নাই। কোনোবা MDC হ'লেহে গুৰুত্ব থাকিব, EM হ'লেহে, CM হ'লেহে গুৰুত্ব থাকিব, MLA মন্ত্ৰী হ'লে গুৰুত্ব থাকিব, তেনেকুৱা নাই। বিজেপি দলত সাধাৰণ কাৰ্যকৰ্তা সকলো, মই বিজেপি দলৰ এগৰাকী মন্ত্ৰী, বিজেপি দলৰ বিধায়ক হৈ মন্ত্ৰী হৈছোঁ, কিন্তু মই এগৰাকী সাধাৰণ কাৰ্যকৰ্তা, গতিকে আমাৰ মাজত একো ডিফাৰেঞ্চ নাই। যিসকলে টিকট পোৱা নাই, তেখেতলোক গুৰুত্বপূৰ্ণ দলৰ কাৰ্যকৰ্তা, তেখেতলোকে দলৰ হৈ কাম কৰিব, ৰাইজৰ হৈ কাম কৰিব অনাগত ভৱিষ্যতত। চাওক, যেতিয়া সীমান্তৰ সমস্যা যেতিয়া সমাধান হ'ব লগাৰ সময় হ'ব, ভালকৈ হ'ব আৰু আমাৰ লাভ হ'ব, কাৰ্বি আংলঙৰ অসমৰ লাভ হ'ব। আপোনালোকক, আপোনাক মই ইমানখিনিয়ে এই মুহূৰ্তত